জৰিয়াৰ হুতিৰ পাৰত সংঘটিত হয় এক ভয়ংকৰ নাও দুৰ্ঘটনা। শতাধিক স্কুলীয়া ছাত্ৰ ছাত্ৰীক লৈ এটি সুঁতি পাৰ হওঁতে সুঁতিৰ মাজত নাওখন পানীত ডুব যোৱাৰ ফলত কণ কণ ছাত্ৰ ছাত্ৰীসকল পানীত ডুব যায়। যদিও প্ৰত্যক্ষদৰ্শী স্থানীয় ৰাইজে সকলোকে জীৱিত অৱস্থাত উদ্ধাৰ কৰিবলৈ সক্ষম হয়। কেইবাগৰাকী ছাত্ৰী পানীত ডুবি অসুস্থ হোৱা বুলি জানিব পৰা গৈছে। নাওখন ডুবাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ কিতাপ বহি বেগ পানীত পৰি নষ্ট হয়। নাওৰ মালিকৰ গাফিলতিৰ লগতে অধিক যাত্ৰী নিয়াৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি অনুমান কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 12, অসম, নৰ্থ ইষ্ট। নিউজ 12, অসম, নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।